আৰু তো দেখাই দিম। ফোন কৰিছে ফোন কৰিছে গৰম দেই বন্ধু। এয়া আমি পানীপুৰ ৱাটাৰফল পালোহি আৰু চৰ্চত। হয় এয়া ধুনীয়া পৰিৱেশ। আমাৰ চাদন আৰু আমাৰ এই বিপুলা এইয়া আমাৰ মানিকপুৰ ৱাটাৰফল। অলপ কম হয়নে? ভালেই আমাৰ কাৰণে। আমি ৱাটাৰফল পালোহি। পানী চাগে আগতে উঠিছিলে নেকি? ইমান ধুনীয়া পানী, ৱাও! শুনিছা নাই? ঐ জঁপিয়াই দিবলে মোক কৈছে পানী ইমান ঠাণ্ডা। কাপোৰ চাপোৰ আছে, গা ধুই যাওঁ নি? সেই তলৰ গা ধুব পাৰি আছে, সেয়া ধুব পাৰি আছে। আমি গাড়ীত উঠিলো দেই। অ'কে অ'কে বাই বাই। বস্তু দাম পৰা হেৰিৰ পৰা আহে গুৱাহাটীৰ।